কাৰ পৰা পইচা লৈছে কাৰ পৰা পইচা লব লাগিব তেতিয়া এনেকে কৰিব লাগিব নহলে থৈ কৰিব কৰিব পাৰিব থানাৰ ভিতৰত মোবাইল লৈ ফোনত কথা পাতি আছে আৰু ইয়া মাল চলে গিয়া এনেকুৱা ধৰণৰ কথা লাগে সবে হৈছে শুনিছেনে সবে কব গোটেই মানুহখিনি আমি ৰৈ আছো তাত এজন অসমীয়া মানুহৰ পৰা হাত উঠালে এটা ল'বলৈ গৈছে একাংশ ব্যক্তিয়ে গৈ মেনেজ কৰিবলৈ গৈছে মোকে অফাৰ কৰিছিলে ওলাই কৈছো নামটো নকওঁ খালি মই গোলাঘাট থানাৰ ভিতৰত ৰখি থকা অৱস্থাত তোমালোকক কিবা লাগে যদি মোক কোৱা যিজন অভিযুক্তকাৰী যিজনৰ ওপৰত অভিযুক্ত আহিছে তেখেতে ভিতৰত ধুনীয়াকে দলিচা এখন পাৰি দিছে বহি আছে বহি মোবাইলত গেম খেলি আছে যোৱাকালি আমাৰ গোলাঘাটৰ এখন হেচিডিচি প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী ৰমেশ গুপ্তাই তেখেতৰ জোনাকী নগৰত থকা যিটো বিষ্ণু মন্দিৰ সন্মুখত যিটো কাৰখানা তেখেতে এজন কৰ্মচাৰীক চিকিউৰিটি গাৰ্ড কৰে ৰাজীৱ বৰাজ ধৰক তেখেতক পানে মৰা ভাৱ মানে পানে মৰা চেষ্টা গুৰিলাগুলিকৈ পানে মৰাৰ চেষ্টা কৰে আৰু তেখেতে কাৰণ পিছত অসমীয়া বুলি তেখেতক মানে মাৰিছে মানে অসমীয়া দাদাগিৰি তহঁতি মোৰ মতে চলিব লাগিব তহঁতি অসমীয়া কোন হয় কি কথা গোলাঘাটৰ মোৰ ৰাজ চলিব এনেকুৱা টাইপৰ মন্তব্য তেখেতে কৰে আৰু আমি তেখেতক আজি গোলাঘাট প্ৰশাসনে এইটোৱে নহয় যে গোলাঘাট প্ৰশাসনক আমি এখেতৰ দোকানত বহুত তেখেতৰ কমপ্লেইন আছে আগতে ময়ো দুটামান কমপ্লেইন দি থৈছোঁ তেখেতৰ আছে আমাৰ যোন তেখেতে ভেঁকুৰ বস্তু ব্যৱহাৰ কৰে এক্সপাইৰি ডেট থকা বস্তু ব্যৱহাৰ কৰে ইয়াত দিয়ে কাষ্টমাৰ বেমাৰ হয় তেখেতে কিন্তু এটা প্ৰশাসনৰ লগত মেনেজ কৰি আৰু তেখেতলোকে খাদ্য বিভাগৰ এই লগত মেনেজ হৈ পইচা দি তেখেতলোকে প্ৰতিবাৰে হাৰি আহে কিন্তু এইবাৰ যিটো ঘটনা ঘটিছে আমাৰ অসমীয়া এজনক যে তেখেতে মাৰধৰ কৰি যদি পানে মৰাৰ চেষ্টা কৰিছে সেইটো আমি গোলাঘাটৰ প্ৰতিটো দল সংগঠনে আমি তেখেতৰ পৰা আমি গৰিহণা পালন কৰিছোঁ আমি তেখেতৰ পৰা এতিয়া অলপ আগতে আমি এটা কেছ দিছোঁ আৰু যিজন ভিত্তি কৰিছে ৰাজীৱ বৰাক তেখেতে মানে পইচা লাভ ঘৰ পৰিয়ালক ভাবুকি প্ৰদান কৰিছে কেছটো তেখেতক নিদিব থানাত আৰু তেখেতে থানাতে দুইজন থানাতে আছে তাতে তেখেতক ভিত্তিগ্ৰস্ত প্ৰদান কৰিছে কেছ দিলে তোমালোকে আৰু ইয়াতকৈ ভয়ানক কিবা হেৰি কৰিম বুলি তেখেতক ভয় ভাবুকি দিছে আৰু তেখেতক 30,000 টকা দিছে বুলি আমি ইতিমধ্যে গম পাইছোঁ আৰু এটা শ্ৰেণী আছে আমাৰ তৃতীয় পক্ষ বুলি কওঁ তৃতীয় পক্ষ কেইজনমান তেখেতক গধূলি যদি মদৰ আড্ডা বুলি কয় আমি চিধা চিধি কথা ক'বলৈ মদৰ আড্ডাত তেখেতে কেইজনমান ব্যক্তিক লৈ তেখেতে মেনেজ কৰিবলৈ যায় এতিয়া আমাক আজি দুজন তেখেতৰ পৰিয়ালৰ কামধেনু যিটো আমাৰ ফাৰ্নিচাৰ নামটো কি আছিলে সুৰেশ গোটেই আমাক তেখেতে পইচা অফাৰ কৰিছিলে যে কেছটো আপোনালোকে মীমাংসা কৰি লওক গোটেই কেছটো উঠাই লওক কিন্তু আমি কৈছোঁ যে এইটো কেছটো কোনো পধ্যে উঠা নহয় তেখেতে এইটোৱে প্ৰথমে নহয় তেখেতে আৰু বহুত আগতে ঘটনা ঘটিছে তেখেতে কোনো পধ্যে বা মাফ কৰা নহয় আমি ইয়াৰ পৰাই আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ যোগেদি ধৰক গোলাঘাট প্ৰশাসনক বা অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰীলৈ আমি ইয়াৰ পৰা বাৰ্তা প্ৰেৰণ কৰিছোঁ তেখেতক ইতিমধ্যে আমি ইউনাইটেড চেম্বাৰ্ছ কমাৰ্চ হওক বা অসম চেম্বাৰ্ছ কমাৰ্চ আমি আবেদন জনাইছোঁ তেখেতক এই আপোনালোকৰ ইউনিয়নৰ পৰা বহিষ্কাৰ কৰক আৰু ভোজপুৰি সমাজকো আমি ইয়াৰ পৰাই আহ্বান জনাইছোঁ তেখেতলোকে সমাজে এই হেচিডিচি ৰমেশ গুপ্তাক তেখেতলোকে সমাজৰ পৰা বহিষ্কাৰ কৰিবলৈ আমি দাবী জনাইছোঁ অন্যথা ইয়াতে যে গোলাঘাটখন আমি দ্বিতীয় শিৱসাগৰত যিটো ঘটনা ঘটি গ'ল বা যোৰহাটত বা যিটো ঘটনা ঘটি গৈছে আমি পুনৰাবৃত্তি কৰিব যোৱা নাই যদি প্ৰশাসনে সুব্যৱস্থা গ্ৰহণ নকৰে তেতিয়া আমি কিন্তু গোলাঘাট জিলাৰ দল সংগঠনে বা গোলাঘাটৰ ৰাইজে অসমীয়া ৰাইজে আমাৰ খিলঞ্জীয় ৰাইজে কিন্তু ইয়াতকৈ ভয়ানক পৰিস্থিতি সৃষ্টি কৰিবলৈ আমি কোনো সুবিধা নহয় কিন্তু ইয়াৰ পাছত কিন্তু আমি যদি কিবা অপ্ৰীতিকৰ সৃষ্টি হয় কিন্তু প্ৰশাসন আৰু গোলাঘাট যিটো ইউনাইটেড চেম্বাৰ্ছ কমাৰ্চ আৰু অসম চেম্বাৰ্ছ কমাৰ্চ দায়ী হ'ব এক শ্ৰেণী আছে আমি কিছুমান অলপ আমি পাছৰ পৰ্যায়ত আমি ক'ম এতিয়ালৈকে আমি তথ্য সহকাৰে আমি কিছুমান পাইছোঁ যদি আমি আপোনালোক দ্বিতীয় পৰ্যায়ত আমি আপোনালোকক তথ্য সহকাৰে আমি তেখেতলোকক আপোনালোক নামতে প্ৰকাশ কৰিম কিন্তু এতিয়া তেখেতলোকে ভাতৃ পৰিয়াল ভাতৃ সুৰেশ গুপ্তা যিটো আমাৰ কামধেনু আছে তেখেতলোকে আমাক পইচা অফাৰ কৰিছিলে আৰু মোৰ ভতৃত্ব আছে অবিলাসক অফাৰ কৰিছিলে আৰু মোৰ আমাৰ ভতৃত্ব আছে নিপন গগৈ এনেকৈ আমাৰ তেখেতলোকে আমাক থানাৰ ভিতৰত মানে এটা পইচা অফাৰ কৰিছে যে আপোনালোকে কেছটো উঠাই লওক কেছটো নিদিব এনেকুৱা কৈছে আৰু তেওঁ যিটো ৰাজীৱ বৰা তেখেতকো 30,000 টকা দিছে বুলি আমি তেখেত স্বমুখে আমাক কৈছে 30,000 টকা দিছে বুলি কেছটো উঠাই ল'বৰ কাৰণে দাবী ধৰ্মী কৰি কেছটো উঠাই ল'বৰ কাৰণে নিদিবৰ কাৰণে হেৰি কৰিছে এতিয়া নিশাটো তেওঁক থানাত ৰাখিলে আৰু তেখেতক ইমানে প্ৰশাসনে বৰ্তমান কেছটো আমি যে দল সংগঠন প্ৰতিটো দল সংগঠন গ'লে এতিয়া আমি যেতিয়া মানে সঁজুৰি উত্থাপন কৰিছোঁ তেখেতক আমি কেছটো ৰেজিষ্টাৰ কৰক বৰ্তমান এই অলপ খন্তে আগতে কেছটো ৰেজিষ্টাৰ কৰিছে আৰু তেখেতক প্ৰশাসনেও ইমান সুব্যৱস্থা কৰি দিছে ইমান ৰাজনীতি থৈ দিছে থানাৰ ভিতৰত লকা মানে বহাই থকা পিছত তেখেতক ফোন ব্যৱহাৰ কৰিবলৈ দিছিলে আমি জনাত আইনত এটা নীতি নিয়ম আছে যে এজন ভিত্তিম হয় তেখেতক ফোন চোন বা আদি কৰি ব্যৱহাৰ কৰিবলৈ দিব নোৱাৰে কিন্তু তেখেতক ফোন চোন আদি কৰি সকলো সুবিধা ব্যৱস্থা কৰি দিছে কিন্তু আমি সেই প্ৰশাসনৰ ওপৰতো আমি অলপ সন্দেহ পৰিছে প্ৰশাসনেও কিবা ইয়াৰ মানে টেবুলৰ তলেদি কিবা যে লৈছে বুলি আমাৰ সন্দেহ প্ৰকাশ হৈছে গোচৰ ইতিমধ্যে দিছোঁ আমি হয় আমিতো গোলাঘাটৰ প্ৰায় দল সংগঠনে আমি তাত দিছোঁ আপোনালোক তাৰ প্ৰতিলিপিটো আমি আপোনালোকক দিম প্ৰায় সংগঠন আমাৰ টাইপা হওক আটাচু হওক
আহোম হেনা হক আহোম থলগিরি বিল আছি থানা অনুসূচিত জাতি ছাত্র সন্থা চুতীয়া ছাত্র সন্থা আদি কৈ গোলাঘাট প্রায় সংখ্যক আমি এতিয়া যেখানে কালি পা রেজিস্টার হওয়া নাছিল তেখেতক মানে ভিত্তি প্রদর্শন করে তৃতীয় পক্ষ যে লাগি আছে আমি কাল ঘটনাটা হয়েছিল যাওয়া কালি রাতে রাতে হওয়া কারণে আমি দল সংগঠন আমার লড়াবিল আমার সংগঠন নেতা হবে এইবিল বা গাঁর বসতি থাকা লড়া সেখানে আমি এটা পুয়াতে আহি এই আমি রাতেপা দশটা বাজার পর জোর করে করে এই ক্ষমতা আগে আধা ঘন্টা মত কেসটি রেজিস্টার করেছে। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।